A Beautiful Butterfly, Lesson 2, Class 2, presented by Chiramanideka. Satra Satri Hokol, Ami Yarakote e part 2 hiki aisuna hojano. Aji ami kisuman ki hikim, vocabulary hikim. Vocabulary hoise kisuman word ba set of words, jibilak ami bhakha eta hikibole hole janibo lagibo hoyne. Ingraji bhakat jibilak vocabulary ase, ebilak. অসমীয়া ভাষাটো আছে ঠিক তেনেকে আমি আজি চাওঁ আহাচোন দুইটা ভোকেবুলাৰী কেনেকুৱা হয় ইংলিছত কেনেকুৱা অসমীয়াত কেনেকুৱা ঠিক আছে বাটাৰফ্লাই পখিলা ইংলিছত বাটাৰফ্লাই অসমীয়াত পখিলা গাৰ্ডেন বাগিচা বিউটিফুল ধুনীয়া কালাৰফুল ৰঙীন সানফ্লাৱাৰ বেলি ফুল কেটছ ধৰা ৰোজ গোলাপ ফুল চাইলেণ্টলি মনে মনে শ্ল'লি লাহে লাহে ড্ৰাই শুকান লিফ পাত এগেইন পুনৰ ফ্লাই উৰা ৱাক খোজকাঢ়া চ' ভোকেবুলাৰি ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ টু লাৰ্ণ এ লেংগুৱেজ আমাৰ কাৰণে ভোকেবুলাৰিটো বহুত ইম্পৰ্টেণ্ট হয় বহুত দৰকাৰী কথা হয় চ' উই মাষ্ট লাৰ্ণ অল দ্য ভোকেবুলাৰিজ এজ মাছ এজ উই কেন অফ এ লেংগুৱেজ থেংক ইউ